নমস্কাৰ সকলোলৈ ইউনিয়ন বেংক এপ্ৰেন্টিছ 2026 ৰ ফৰ্ম ফিলআপ কেনেকৈ কৰিব লাগে আজি মই স্টেপ বাই স্টেপ দেখাম বহুতে ফৰ্ম ফিলআপ কৰাৰ সময়ত ভুল কৰে সেই ভিডিঅটো শেষলৈ চোৱা নহলে ফৰ্ম ৰিজেক্ট হ'ব পাৰে ফাৰ্ষ্টতে আপোনালোকে অফিচিয়েল ৱেবছাইটলৈ আহিব যাৰ লিংক মই ডেসক্ৰিপচনত দি দিম তাৰ পিছত আপোনালোকে তললৈ স্ক্ৰল কৰি আহিব আপোনালোকে দেখিব যে এপ্ৰেন্টিছ অপৰচুনিটি বুলি এটা অপচন আছে আপোনালোকে তাত সিম্পলি এটা ক্লিক কৰি দিব আপোনালোকে এক্সপ্লোৰ অপৰচুনিটি ক্লিক কৰাৰ পিছত আপোনালোকে লোডিং ল'ব তাৰ পিছত আপোনালোকে আহি যাব তাৰ পিছত আপোনালোকে এপ্ৰেন্টিছ অপৰচুনিটি য'ত দেখিছে আপোনালোকে ইউনিয়ন বেংক অফ ইণ্ডিয়া বুলি আছে আপোনালোকে সিম্পলি তাত ক্লিক কৰি দিব তাত ক্লিক কৰি দিয়াৰ পিছত দেখিব যে আপোনাৰ ফাইনান্সিয়েল ইয়াৰ 2026-2027 লিখা আছে এক্টিভ হৈ আছে সো আপোনালোকে তাত ক্লিক কৰিব তাত ক্লিক কৰাৰ পিছত আপোনালোকে দেখিনি আহি যাব ইউনিয়ন বেংকৰ এপ্ৰেন্টিছৰ কাৰণে তলত আপোনালোকে এপ্লাই লিংকটো দেখিব আপোনালোকে এপ্লাই লিংকটো দেখিছে ইয়াত তাত আপোনালোকে সিম্পলি ক্লিক কৰি দিব তাত ক্লিক কৰাৰ পিছত আপোনালোকে ৰেজিষ্ট্ৰেচন কৰিব লাগিব এপ্লাই ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱা এটা ইন্টাৰফেস আহিব য'ত নেকি আপোনালোকে নিজৰ বেসিক ডিটেইলছ ফিল আপ কৰি ৰেজিষ্ট্ৰেচন কৰিব লাগিব ফাৰ্ষ্টতে আপোনালোকে এপ্লিকেন্টৰ নাম লিখিব লাগিব এখিনি তাৰ পিছত আপোনালোকে এপ্লিকেন্টৰ ইমেইল এড্ৰেছ লিখিব লাগিব সো এপ্লিকেন্টৰ মোবাইল নম্বৰ লিখিব লাগিব তাৰপিছত আপোনালোকে এটা পাছপোৰ্ট ক্ৰিয়েট কৰিব লাগিব তাৰপিছত আপোনালোকে কনফাৰ্ম পাছপোৰ্ট কৰি কিনে সাবমিট কৰিব লাগিব আপোনালোকে স্ক্ৰিনত দেখিছে যে মোৰ নিজৰ নাম ইমেইল এড্ৰেছ আৰু ফোন নম্বৰ আৰু পাছপোৰ্ট দি কিনে মই সিম্পলি সাবমিটত ক্লিক কৰি দিম সাবমিটত ক্লিক কৰাৰ পিছত আপোনাৰ ৰেজিষ্ট্ৰেচন সাকসেসফুল বুলি আহি যাব তাৰপিছত সিম্পলি আপুনি ওকে ক্লিক কৰি দিব ৰেজিষ্ট্ৰেচন সাকসেসফুল হোৱাৰ পিছত আপোনালোকে তললৈ স্ক্ৰল কৰি চাব তলত দেখিব যে আপোনালোকে ইউনিয়ন বেংক এপ্ৰেন্টিছ বুলি থাকিব সিম্পলি আপোনালোকে এপ্লাই নাও ক্লিক কৰি দিব এপ্লাই নাও ক্লিক কৰাৰ পিছত আপোনালোকে লগইন অপচনটো আহিব য'ত নেকি আপোনালোকে নিজৰ ইমেইল আইডি আৰু পাছপোৰ্ট দি কিনে লগইন কৰিব লাগিব লগইন কৰাৰ পিছত আপোনালোকে এনেকুৱা এটা ইন্টাৰফেস পাব য'ত নেকি আপুনি নিজৰ ফটোগ্ৰাফ এড আপলোড কৰিব লাগিব য'ত নেকি আপোনালোকে দেখিছে এডিট অপচন এটা আছে এইটো হয় তাত ক্লিক কৰি আপোনালোকে ফটোগ্ৰাফ আপলোড কৰিব লাগিব তাৰপিছত আপোনাৰ এপ্লিকেন্টৰ বেসিক ডিটেইলছখিনি ফিল আপ কৰিব লাগিব য'ত নেকি আপোনালোকে ফাৰ্ষ্টতে আধাৰ কাৰ্ডৰ নামটো দিব নম্বৰটো দিব লাগিব তাৰপিছত ডেট অফ বাৰ্থ লিখিব লাগিব তাৰপিছত আপোনাৰ এজটো অটো ফিল হৈ যাব আপোনালোকে জেন্ডাৰ দিব মেৰিটেল ষ্টেটাস দিব আৰু পিডব্লিউডি ক্যান্ডিডেট হয় যেটা আপোনালোকে দিব আৰু কাষ্ট ক্যাটাগৰী দিব আৰু ল্যাঙ্গুৱেজ প্ৰফিচিয়েন্সি খুদিছে আপোনালোকে নিজৰ ল্যাঙ্গুৱেজটো সিলেক্ট কৰি ল'ব ফাৰ্ষ্টতে আপোনালোকে ইংলিছৰ কাৰণে খুদিছে আপোনালোকে ইংলিছৰ কাৰণে সিলেক্ট কৰি ল'ব তাৰপিছত হিন্দী কাৰণে খুদিছে আৰু ৰিজনাল ল্যাঙ্গুৱেজ আসামিজ জানা হ'ব লাগিব কাৰণ অসমৰ কাৰণে এপ্লাই কৰা হ'ব তাৰপিছত আমাৰ এডুকেশ্যন কোৱালিফিকেশ্যন খুদিছে আৰু সিম্পলি হাই স্কুল কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন হয়তো আপোনালোকে গ্ৰেজুৱেশ্যন দিব তাৰপিছত আপোনালোকৰ লাষ্ট ডেট অফ মাৰ্কশ্বিটটো দিব মানে ৰিজাল্টৰ ডেটটো দিব তাৰপিছত আপোনালোকে কাইন্ডলি যদি কিবা ষ্টাডি কৰি আছে তে ইয়েস দিব যদি নাই যদি নো দিব আৰু কলেজ নামটো দিব যদি আপোনালোকৰ কলেজ নামটো অপচনত আহে তেন্তে দিব যদি নাই আপুনি আদাৰ্ছত ক্লিক কৰিব তাৰপিছত আপোনালোকে স্কিল চাৰ্টিফিকেট খুদিছে যদি আপোনালোক কম্পিউটাৰ জানে না বা বেলেগ যদি স্কিল আছে কেবিলাক আপোনালোকে দিব পাৰিব তাৰ পিছত আপোনালোকে এপ্লিকেন্টৰ ডিটেইলছ দিব লাগিব যদি কাৰেন্ট লাইন এড্ৰেছ 1 তো আপোনালোকে নিজৰ এড্ৰেছখিনি দিব লাগিব সকলোৱে নিজৰ এড্ৰেছখিনি জানে সো আপোনালোকে নিজৰ এড্ৰেছখিনি ফিল আপ কৰিব লাগিব তাৰপিছত সেভত ক্লিক কৰিব লাগিব তাৰ পিছত আপোনাৰ ডকুমেন্টছ আপলোড কৰিব লাগিব ডকুমেন্টছ আপলোড কৰিব আপোনালোকৰ ওপৰত যিখিনি বেসিক ডিটেইলছ দিব তাৰ ওপৰত ভিত্তি কৰি আহিব আপোনালোকৰ মই খালি গ্ৰেজুৱেশ্যন দিয়াৰ কাৰণে আপোনালোকৰ এইখিনি ডিটেইলছ আহিছে যেনেকৈ মই আধাৰ কাৰ্ড দিব লাগিব যেনেকৈ ফ্ৰন্ট আৰু বেক সাইড দুটা দিব লাগিব ক্লাছ 10 আৰু 12 গ্ৰেজুৱেশ্যনৰ সাৰ্টিফিকেট আৰু মাৰ্কশ্বিট দিব লাগিব তাৰ পিছত আপোনালোকৰ এপ্ৰেন্টিছ বুলি ক্লিক কৰি কিনে সাবমিট ক্লিক কৰিব লাগিব আপোনালোকে সকলোবিলাক ডিটেইলছ ফিল আপ কৰাৰ পাছত সিম্পলি আপোনাৰ সেভত ক্লিক কৰি দিব সেভত ক্লিক কৰিলে সেভিং হৈ সেভ প্লিজ সাকসেসফুল আহি যাব তাৰ পিছত আপোনাৰ ডকুমেন্টছ আপলোড কৰিব লাগিব মই আপোনালোকক কৈছিলো যে ডকুমেন্টছ আপলোড কৰোঁতে আপোনাৰ ওপৰত যিখিনি বেসিক ডিটেইলছ দিব তাৰ ওপৰত ভিত্তি কৰি দিব যেনেকৈ মই এতিয়া চেঞ্জ হৈ গ'লগৈ যদি এতিয়া মই কাষ্ট চাৰ্টিফিকেটো দিব লাগিব আপোনালোকে ডকুমেন্টছ আপলোড কৰোঁতে অকমান সাৱধান হ'ব কাৰণ আধাৰ কাৰ্ডৰ ফ্ৰন্ট সাইড আৰু বেক সাইডটো ক্লিন লাগিব আপোনাৰ 2 MB তকৈ কম হ'ব লাগিব আপোনালোকে ফটো দিব পাৰে নাই বা PDF হলেও দিব পাৰিব সো আপোনালোকে সেইখিনি কৰাৰ পিছত আপোনালোকে লুকিং ফৰ আপোনাৰ এপ্ৰেন্টিছত ক্লিক কৰিব এপ্ৰেন্টিছ ক্লিক কৰাৰ পিছত আপোনালোকে এগ্ৰি ক্লিক কৰিব এগ্ৰি ক্লিক কৰাৰ পিছত প্ৰচেছত ক্লিক কৰিব প্ৰচেছত ক্লিক কৰাৰ পিছত এপ্ৰেন্টিছৰ ডিটেইলছখিনি আহি যাব সো আপোনালোকে এপ্ৰেন্টিছৰ NIATS ID দিব লাগিব আৰু এপ্ৰেন্টিছৰ NAPS ID দিব লাগিব যদি আপোনালোকৰ NATS ID বিলাক আছে তেন্তে দিব যদি নাই আপোনালোকে সিম্পলি সাবমিটত ক্লিক কৰি দিব সাবমিটত ক্লিক কৰাৰ পিছত আপোনালোকৰ গোটেইখিনি বেসিক ডিটেইলছখিনি আহি যাব ওকে ক্লিক কৰাৰ পিছত আপোনাৰ ক্যান্ডিডেট প্ৰফাইল আপডেট সাকসেসফুলি বুলি আহি যাব তাৰ পিছত আপোনালোকৰ গোটেইখিনি ডিটেইলছ আহি যাব এনেকৈ কমপ্লিটলি সো কমপ্লিট আপুনি সিম্পলি খিনি ক্লোজ কৰি দিব সিম্পলি ড্যাশবৰ্ডত অহাৰ পিছত আপুনি সিম্পলি এপ্লাই নাও অপচনটো ক্লিক কৰি দিব এপ্লাই নাও ক্লিক কৰাৰ পিছত ডকুমেন্ট আপলোড কৰা সেশনটো আহিব আৰু তাৰ পিছত তলৰ ফালে স্ক্ৰল কৰি আপুনি সাবমিট কৰিব পাৰিব তাৰ পিছত আপোনালোকে এনেকুৱা এটা ইন্টাৰফেস আহিব য'ত নেকি আপোনালোকে নিজৰ ফটো আৰু সিগনেচাৰ আপলোড কৰিব লাগিব আৰু আপাৰ আইডি নামটো দিব লাগিব তাৰপিছত আপাৰ আইডি ইমেজটো আপলোড কৰিব লাগিব সো নিজৰ ষ্টেট সিলেক্ট কৰিব লাগিব আৰু ডিস্ট্ৰিক্ট সিলেক্ট কৰিব লাগিব তাৰ পিছত প্ৰফিচিয়েন্সি লোকেল ল্যাঙ্গুৱেজ যদি জানে আপোনালোকে ইয়েস দিব আৰু যদি 10 আৰু 12 তো আপোনালোকে লোকেল ল্যাঙ্গুৱেজ পঢ়িছে তেন্তে ইয়েস দিব তাৰপিছত ডিক্লেৰেশ্যন ক্লিক কৰি কিনে আপোনালোকে সাবমিট কৰিব সাবমিটত ক্লিক কৰাৰ পিছত আপোনালোক অটোমেটিকলি লগ আউট হৈ যাব তাৰ পিছত আপোনালোকে আকৌ লগইন কৰি ল'ব লগইন কৰাৰ পিছত আপোনালোক পে নাও অপচনত ক্লিক কৰিব তাৰ পিছত আপোনালোকে UPI দি পেমেন্ট কৰিব লাগিব ভিডিওটো আজি ইমানেই আছিল যদি ভাল লাগিলে লাইক কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব